ইমান শেষ থাকি অথলে যাব পারে ইমান পাপ কি এই পৃথিবীয়ে সহ্য কৰিব পাৰে মুৰা জন্ম সাধনাৰ সফলতা দূৰ দুৰ্যোধন তুমি ৰাজ ৰাজস্ব আৰু মই দিনহীন অন্ন খেলি তুমি শত জীৱিত হতাৰ জ্যেষ্ঠ আৰু মই শত পেটা তোমাৰ কনিষ্ঠ তোমাতে মাতো ইমান প্ৰভেদ অথচ ইমান আপু তুমি মোৰ মৰমৰ ভাগী আৰু মই তোমাৰ বুদ্ধিদাতা স্নেহৰ আৰু বেছি বৰ নাই দিগন্ত পখাৰিয়ে লহল জিভা মেলি অগ্নিদিহা জ্বলি উঠিছে এটি দুটি কৰি প্ৰতংগ তাত জাপ দিছে কাৰো খাদ্য নাই তাক নিবাৰণ কৰে কাৰো খাদ্য নাই তাক নিৰ্বাপিত কৰে মৃত্যুৱে মুখ মেলি খেলিছে আৰু তই সংগীতত সুধাৰা দিছ নাই ঠিক কৰিছ আনন্দ কৰ উৎসৱ কৰ হস্তিনাপুৰ যায় দুৰ্যোধন যায় কৌৰৱ যায় আনন্দ কৰ উৎসৱ কৰ উৎসৱ কৰ যুদ্ধৰ জয়ত কইল কি কৈছা মামা কৈছো আজি গুৰু দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে দ্ৰোণাচাৰ্য আৰু নাই মামা ভীষ্ম দ্ৰোণৰ হাতত নিহত আমি পৰাজিত তুমি সুন্দৰ মিছা কথা ক'ব জানা কইল মিছা নহয় মামা ই সত্য দ্ৰোণাচাৰ্য হত কৌৰৱ পৰাজয় কি শুনিলো কথা কৈছা কইল আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত অন্ধকাৰ দেখিছো মোক কি শুনালা ধৈৰ্য নেহেৰুৱাবা মামা তুমি অধৈৰ্য হলে দুৰ্যোধনক কোনে সান্তনা দিব ঠিক কৈছা মই অধৈৰ্য হোৱা উচিত এতিয়াও আমাৰ সময় আছে শক্তি সমাৰ্থক আছে মই এতিয়া বুজিব পাৰিছো ইয়াৰ ভিতৰত কথা আছে এইবাৰ তুমি সেনাপতি হ'ব লাগিব কইল মই সেনাপতি তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি পাৰিম মামা অতদিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আহিছো আৰু নকৰো সেনাপতি হৈ শুনা মামা পাণ্ডৱৰ নাম পৃথিৱীৰ পৰা মুচি পেলা তুমি পাৰিবা কইল তুমি পাৰিবা কিন্তু কৰ্ণক যদিহে মহাৰাজে সেনাপতি পাতে কৰ্ণ আকৌ বীৰ সেইবোৰ কোনো চিন্তা নাই কইল সেইবোৰ কোনো চিন্তা নাই ব'লা তুমি নিজ কৰ্তব্যত আগ্ৰহ মূৰ্খ তয়ো পতংগ তয়ো যাবি